সানডে দুপৰীয়া ইয়াতে দিলোঁ মই কি ধান জলকীয়া আৰু দিম এইখিনি ক'লা নিমখ। খাই ভাল লাগেনে এনেকুৱা? অঁ টেঙা কাটি ল'লোঁ, আহক অকণমান খোৱাম। চানডেত মই কাৰ্বিৰ পৰা কি ল'লোঁ চাওক, ইমান ডাঙৰ মুঠি দিছে, 10 টকা 10 ৰুপিজ ওৱান মুঠি। ওৱান মুঠি হয়নে? পানীত ডুবাই থৈছোঁ মই চাওক জি থাকিবলৈ। আৰু এমুঠি চাওক ইমান মস্ত। এইফালে এইটো ল'লোঁ মই কাঁচকল, কিমান ডাঙৰ ৰাখি চাওক, পাহাৰীয়া কাঁচকল। এইখিনি চাওক পালেং, এইখিনি কেইবাদিনৰ পালেং বাৰু, মই এথনি ভিডিঅ' এটা দিছিলোঁ। অকণমান পাতবিলাক মই কি কৰিম, অলপ সৰু সৰু পাতবিলাকে লওঁ। এতিয়া এইটো পাতবোৰ দেখিছে, জাষ্ট এনেকুৱা পাতবিলাক ল'ম মই, এনেকুৱা ঠাৰিবিলাক মই ছেপাৰেট কৰিম। ফাৰ্ষ্টত মই কেনেকুৱা কৰিছোঁ চাওক, এইখিনি ইয়াত লৈছোঁ চাওক, এনেকুৱাকৈ লৈ লওঁ হা। মই গুচাই ল'লোঁ চাওক, পাতখিনি ছেপাৰেট কৰিলোঁ, চৰি, পাতখিনিৰ পৰা ঠাৰিখিনি ছেপাৰেট কৰিলোঁ, ঠাৰিখিনি মই চুচ গুচাই গুচাই ছেপাৰেটকৈ এই ধৰণৰ ৰাখিলোঁ চাওক। এইখিনি ভালকৈ ধুই থৈছোঁ। আৰু এইফালে ল'লোঁ মই জিঞ্জাৰ এণ্ড গাৰ্লিক, জিৰা আৰু জালুক, দেখিলে আদা নহৰু জিৰা জালুক ন। জলকীয়া মোৰ ভিতৰত নাই, ইয়াতে আছে ফুলৰ মাজত জলকীয়া, এইবিলাক ফুল। এইখিনি কিমান ধুনীয়া লাগিছে ন দেখিবলৈ, এইবিলাক কি জলকীয়া জানো, ঢেৰ লাগিছে। এইফালে জলকীয়া দুটামান মই ইয়াৰ পৰা লৈ লওঁ। এখন চাওক পটাখনতে মই পিচি লওঁ মোৰ এইখিনি মচলা, পিচি পেলাই দেখাই আছোঁ। থাৰ্ড অইল দিলোঁ, বহুত নালাগে। এইখিনি চাওক মোৰ মচলাখিনি পিচি আনিলোঁ। হালধি এড কৰিম, দিম ইয়াত চল্ট, পিঁয়াজ, বৰ দুখত দিছোঁ পিঁয়াজ দেই, ইমান দাম পিঁয়াজৰ ন, চিন্তা কৰি পেলাই দিছোঁ অকণমান দেই, নহ'লে পিঁয়াজ যদি পাৰে অলপ দিব হা, যদি পিঁয়াজ থাকে পাৰে দিবলৈ দি দিব। অকণমান ব্ৰাউন হৈছে আৰু মই এইখিনি দি দিছোঁ চব, এইখিনি ভালকৈ মই মজাই লওঁ হা, অলপমান ঠিককৈ মজাই লওঁ এইখিনি। এইফালে দেখা এই ঠাৰিখিনি যে মই ৰাখিছিলোঁ এনেকুৱা এক্সট্ৰা ন, অৱস্থা বেয়া মোৰ টেবুলৰ দেই, নাচাব দেই, ইয়াতে দিলোঁ, জবৰজং কাম হৈছে আজি, সময় নাই বুজিছে। এইফালে মই 3টা বিলাহী ল'লোঁ চব, কাটি ল'লোঁ, ইয়াতে দিলোঁ দেখিলে, এইখিনি চব যাব ইয়াত। এতিয়া মই এইটো মিক্সিত পিচি লওঁ। এইখিনি মোৰ তেলখিনি ছেপাৰেট হৈ গ'ল চব, এতিয়া মই এইখিনি গ্ৰাইণ্ড কৰি আনিলোঁ যে ইয়াতে দিম চব, গ্ৰেভি ৰুটিৰ লগত খাবলৈও বৰ ভাল হ'ব, খাই চাব হা মোৰ ছিষ্টেমত। যে পালেংখিনি মই পাতখিনি থৈছিলোঁ, এইখিনি ভালকৈ চেপি লওঁ চব, এতিয়া যাব এইখিনিও মিক্সিত। এইখিনি মানে মই বেছিকৈ নিহি যাওঁ, সেইকাৰণে এইটো বুদ্ধি লগাইছোঁ দেই, অলপমান হেল্ডি বনাম বুদ্ধি। বৰ জ্বলা দেই জলকীয়াকেইটা, বেটিয়ে খাব নোৱাৰিব। কাটি থৈছোঁ চাওক বাকলি গুচাই, পটেটো, এতিয়া পটেটো মই ইয়াত গ্ৰাইণ্ড কৰোঁ দেই, সিহঁতক পিহি লওঁ এনেকুৱা এনেকুৱা হা। এইখিনি চাওক আলুখিনি ভালকৈ খচি খচি মই ধুই লওঁ, এতিয়া দুবাৰমান ধুই লওঁ হা। চাওক আলুখিনি পূৰা চেপি লৈছোঁ, জুচখিনি পূৰা চেপি লৈছোঁ ইয়াতে, এয়া বৰ দিগদাৰ হৈ গৈছে মোৰ দেখাবলৈ। হ'ব এইখিনি চাওক, এইখিনি নহৰু 3 পিচ ল'ম মই, দেখিলে এইখিনি 3 পিচ লৈছোঁ, আদা 2 ডোখৰ লৈছোঁ চাওক, মিহি মিহিকৈ কুটি লওঁ হা, স্লাইচ কুটি লৈছোঁ চাওক, আদাখিনিও এনেকুৱা কুটি লৈছোঁ, কুটি লওঁ তেনেহ'লে হা। ল'লোঁ অকণমান লৈছোঁ মেগী মচলা, অকণমান স্পাইচি বনাইছোঁ চানডে বুলি, এইখিনি দিলোঁ। ইয়াতে মই দিম অকণমান হালধি, ফাষ্ট কৰিছোঁ অকণমান দেই,
এতিয়া মই ইয়াত যিখিনি পেষ্ট বনাই থৈছিলোঁ এইখিনি পেষ্টখিনিও মই ইয়াত দিম চব চক ল'লোঁ কি চানা বেচন নেচাৰলেণ্ড এইখিনি অকণমান ইয়াত মিলাম কিমানটো হয় সানি চাওঁ মিলাই লওঁ হা এইখিনি চব পকৰিখিনি মই ভাজি লৈছোঁ পালেঙৰ এইখিনি আৰু মোৰ গ্ৰেভিখিনি লক্ষ্য কৰক অকণমান অলপমান পানী দিম ইয়াত এইফালে এইখিনি মই ধনিয়া পাত তিয়াই থৈছোঁ বৰ দিগদাৰ হৈছে দেখাবলৈ এইখিনি ব্ৰাউন কালাৰ হোৱাকৈ ভাজিলোঁ ইয়াত মই দুটামান দিলোঁ আৰু চক কেইটামান ইয়াতে আছেখিনি মই এনেকুৱা দি দিম চুপ কৰিবলৈ চাওক গ্ৰেভিখিনিত দেখিছে কোনো মোবাইল কোনোবা ফালে গৈছে দেখিছে কেনেকুৱা হ'ব খুব দিগদাৰত দেখাইছোঁ চাব হা ভালকৈ এইখিনি দি দিলোঁ মই এইখিনি মই অকণমান চাহৰ লগত খাবলৈ থৈছোঁ তিনিটা চাহৰ লগত খায়ো খুব ভাল লাগে এনেই খায়ো এইখিনি মই অকণমান ৰাখিম আৰু তাৰপিছত ইয়াতে মই ধনিয়া পাত নমাব সময়ত জাষ্ট এনেকুৱা দিম নমাওঁতে দিম হা নমাব সময়ত দি দিম এতিয়া মই যদি ভিডিঅ'টো চাই ভাল পালে মোক ছাবস্ক্রাইব কৰি থ'ব ন আজিলৈ বাই